সাংবাদিকৰ নিৰাপত্তা আৰু সুৰক্ষাৰ দাবী জ্যেষ্ঠ সাংবাদিক স্নাহংকাৰ চক্ৰৱৰ্তী চাইকেল যাত্ৰা অব্যাহত। অসমৰ লগতে পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যৰ সাংবাদিকসকলৰ মত বিনিময় কৰি সাংবাদিকসকলৰ আৰ্থ সামাজিক নিৰাপত্তা লৈ সাংবাদিকসকলৰ মাজত সজাগতা অনাৰ প্ৰয়াস চলাইছে। বিশ্বনাথ জিলাৰ পৰা চাৰিজন সতীৰ্থৰ সৈতে সন্ধিয়া প্ৰায় ছয় বজাত বান্দৰদেৱাত চাইকেল চলাই উপস্থিত হয় সাংবাদিক স্নেহাংকৰ চক্ৰৱৰ্তীয়ে। বান্দৰদেৱাৰ প্ৰেছ ক্লাব আৰু হাৰমতী আঞ্চলিক ছাত্ৰ সন্থাৰ ফালৰ বান্দৰদেৱাত সম্বৰ্ধনা জনোৱা হয়। সাংবাদিকৰ সুৰক্ষা আৰু ন্যায় প্ৰাপ্তিৰ বাবে বিগত এঘাৰ বছৰ ধৰি সদ অসম বাৰ্তাজীৱী সংঘই কৰি অহা যুঁজখনৰ বাবেই পেঞ্চন, চৰকাৰী অনুজ্ঞাপত্ৰ পোৱাৰ উপৰিও মফচলীয়া সাংবাদিকৰ বাবে অসম চৰকাৰে কিছুমান কাম সাংবাদিকৰ সুৰক্ষাৰ স্বাৰ্থত কৰিবলৈ বাধ্য হৈছে। লক্ষীমপুৰৰ পৰা শ্বেখ ফৰেজুদ্দিন আহমেদৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। আমি যেতিয়া এনেকৈ যাত্ৰাবিলাক কৰোঁ, এই যাত্ৰা কৰোঁতে অকল সংবাদ কৰ্মীসকলেই নহয়, আমাক বাটত বিভিন্ন ধৰণৰ মানুহে, বাটত ওলাই আহোঁতে বাটৰ বন্ধু অনেক থাকে। তো সেই ক্ষেত্ৰত মই কওঁ, আমাৰ অসমৰ যিমান দল সংগঠন আছে, সকলো দল সংগঠনৰ পৰা, বিশেষকৈ আছু, AJYCP আৰু এতিয়া আমাৰ নেপালী যুৱ যিটো সংগঠন আছে, গোৰ্খা ছাত্ৰ সংগঠনটো, তেওঁলোকৰ ফালৰ পৰাও আমি যথেষ্ট সহযোগ পাইছোঁ। কাৰণ বিশ্বনাথ চাৰিআলিৰ পৰা আমাৰ লগত, মোৰ লগত আৰু এটা টীম আহিছে, তেওঁলোক আহি আছে, তেওঁলোককো সম্পূৰ্ণ সহযোগিতা কৰা হৈছে। আৰু সকলো অঞ্চলৰ এই ধৰক ইয়াতে ইমানখিনি মানুহ গোট খাইছে, গতিকে আপোনালোকক কিবা কাৰণত, ধৰি লওক আপোনালোকৰ ব্যস্ততাৰ কাৰণে আপোনালোকক যদি লগ নাপালোহেঁতেন, মই নাভাবোঁ যে আমি ইয়াতে সহায় সহযোগ নোপোৱাকৈ পাৰ হৈ নগ'লোহেঁতেন, কাৰণ আমি এইখিনি পাই আহিছোঁ ইয়াৰ আগতে। মই সাংবাদিকৰ সামাজিক সুৰক্ষাৰ যিটো বিষয়, সেইটো সামাজিক সুৰক্ষা বুলি ক'লে সাংবাদিকৰ অৰ্থনৈতিক সুৰক্ষা, জীৱনৰ নিৰাপত্তা, গোটেইখিনি কথা সাঙৰ খাই থাকে। আৰু সাংবাদিকসকল হৈছে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ। এই ক্ষেত্ৰত চৰকাৰ হওক বা নিয়োগকাৰীসকল হওক, মানে যিসকলে ৰাখিছে আমাক সংবাদ কৰ্মীসকলক, তেওঁলোকৰ সকলোৰে এটা উমৈহতীয়া দায় দায়িত্ব আছে। আৰু সেই ক্ষেত্ৰত চৰকাৰে নাই কৰা বুলি মই ক'ব বিচৰা নাই, বহুতো কাম হৈছে, যেনে ধৰক আগতে পেঞ্চনৰ ব্যৱস্থা নাছিলে, এতিয়া হৈছে, কিন্তু সি সম্পূৰ্ণ হৈ উঠা নাই। গতিকে সেইধৰণৰ গোটেই কাম কাজখিনিৰ ক্ষেত্ৰত যিখিনি কৰিবলগীয়া আছে সংশ্লিষ্ট কৰ্তৃপক্ষই, তেওঁলোকে কৰিব লাগে। কাৰণ সংবাদসেৱীসকল যিসকল আছে মফচলীয়া অঞ্চলত থকা সংবাদসেৱীসকলৰ পৰা আৰম্ভ কৰি ৱৰ্কিং জাৰ্ণেলিষ্ট কলে যিমানখিনি মানুহ সাঙুৰ খাই পৰে, কৰ্মৰত সাংবাদিক সকলোৰে সকলো ধৰণৰ সামাজিক সুৰক্ষা নিশ্চিত হ'ব লাগে। এই কথাটো কাৰণে যে সাংবাদিকসকলে প্ৰথমতে নিজে গম পাব লাগিব যে তেওঁলোকৰ অধিকাৰ কিমানখিনি আছে, আৰু সেই ক্ষেত্ৰত বাকী ভাল মানুহ আছে, মানে যিসকল মানুহে এই ক্ষেত্ৰত গোটেই কাম কাজখিনি কৰি আছে, যেনে ধৰক অসম বাৰ্তাজীৱী সংঘ। অসম বাৰ্তাজীৱী সংঘই এই ক্ষেত্ৰত বহুতো কাম কাজ কৰি আছে, আৰু অন্যান্য সংস্থাও আছে, কিন্তু অসম বাৰ্তাজীৱী সংঘই একেৰাহে 10 বছৰ নেৰানেপেৰাকৈ এই ক্ষেত্ৰত কাম কৰি আছে। গতিকে আইনী দিশত বা আমাৰ সাংবাদিকসকলৰ কি কি অধিকাৰ আছে বা নাই, আমি কোনখিনি কথা গম পাওঁ বা নাপাওঁ, কোনখিনি কথাত আমি সজাগ হোৱাৰ অৱকাশ আছে, এই কথাখিনি যাতে আলোচনা হয় আৰু মানুহখিনিয়ে নিজৰ নিজৰ অধিকাৰৰ সম্পৰ্কে সজাগ হয়, সেইটো হৈছে মোৰ মূল উদ্দেশ্য যাত্ৰাৰ। আৰু এই অলপতে মই হেৰিৰ পৰা আহিছোঁ, ছিকিমৰ পৰা আহিছোঁ। ছিকিমতো মই এইখিনি কথা পাতিছোঁ, তাতো খুব সুন্দৰ এটা সহযোগ পাইছোঁ মানুহখিনিৰ, তেওঁলোকে খুব ভালকৈ, আপোনালোকে যেনেকৈ এতিয়া কথা বতৰা পতা হৈছে, তাতো কথা বতৰাখিনি পতা হৈছে, খুব সুন্দৰ ৰেছপঞ্চ। আৰু ভৱিষ্যতে মোৰ এই ধৰণৰ প্লেন আছে আৰু বাকীখিনি মানুহৰ লগত পাতিবলৈ। নেক্সট মই ভাবিছোঁ, যিহেতু মই অসমৰে, ধৰক অসমখন সম্পূৰ্ণ কৰিব লাগে, অসমখন নিজে যেতিয়া তেতিয়াই কৰি থাকিব পৰা যাব, কিন্তু অসমৰ আশে পাশে থকা উত্তৰ পূবৰ যিমানকেইখন ৰাজ্য আছে, গোটেইকেইখন ৰাজ্যৰে কেপিটেল যিখিনি ঠাই, মানে ৰাজধানী অঞ্চলবিলাকলৈ, ধৰক নাগালেণ্ড যদি যাওঁ, নাগালেণ্ড গ'লে মই কহিমালৈ যাওঁ, তেনেকৈ প্ৰত্যেকখন ষ্টেটৰ যেতিয়া যেতিয়া য'ত যাব পৰা সুবিধা হয়, ধৰক মই যদি এইফালে কাছাৰলৈ গ'লোঁ, কাছাৰলৈ গ'লে মই চেষ্টা কৰিম যাতে ত্ৰিপুৰাত সোমাই কেপিটেললৈকে যাব পাৰোঁ, য'ত সাংবাদিকসকলৰ গোটেই হাবটো থাকে। এইখিনি কৰিবলৈ যাওঁতে বাটে বাটেতো নিশ্চয় আমি মফচলীয়া অঞ্চলৰ সাংবাদিকসকল হওক বা যিকোনো, এতিয়া ধৰক ইয়াতে বহুতখিনি মানুহ গোট খাইছে, এই ধৰণৰ ক্ৰাউডৰ মাজতো গোটেই কথাখিনি কৈ যাব পৰা যাব, কাৰণ সাংবাদিকসকলতো সমাজ বিশ্বটো প্ৰাণী নহয়, সমাজৰ মাজৰে, সকলোৱে কথাখিনি ভালদৰে বুজি পেলাই ভাল হয় বুলি ভাবোঁ।